হে হেল্ল' নমস্কাৰ, মোৰ নাম বিৰাজ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ থাৰ্ড এপিছ'ড। আৰু আমি এতিয়া ওলাই আছোঁ যোৰহাট টাউন গৈ আছোঁ আমি। আমাৰ ইয়াৰ পৰা কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা যোৰহাট টাউন 12 পৰা 15 কিলোমিটাৰমান হ'ব। চ' তালৈকে গৈ আছোঁ। চ' তাত আমাৰ এটা ইণ্টাৰভিউ আছে। তাৰপিছত আমি ৰাতি গুৱাহাটী বেক কৰিম। শতাব্দী কলিতা বিহু সম্ৰাজ্ঞী লতাশিল খেলপথাৰ লতাশিল বিহুৰ এইবাৰৰ 2022 বিহু সম্ৰাজ্ঞী, খুবেই এক্সট্ৰিমলি টেলেণ্টেড, ইমান ধুনীয়া বিহু নৃত্য কৰে। চ' তেওঁৰ লগত এটা সুন্দৰ ইণ্টাৰভিউ হ'ব। তাৰপৰা আমি ৰাতি নিশা বেক কৰিম গুৱাহাটীলৈকে। তাকে তো তেখেতে ল'ব ইণ্টাৰভিউ। তো সেইটো পাৰ্পাছত আমি এতিয়া ইয়াৰ পৰা ওলালোঁ আৰু আমি গৈ আছোঁ তালৈ। আৰু যোৰহাট মই যিহেতু গৈ পোৱা নাছিলোঁ মেইন টাউন, লগতে ঘূৰাও হৈ যাব অলপ নেকি। তো এতিয়া আমি যাম। আৰু এইফালে আমাৰ আগত বহি আছে সনপ্ৰীত ভৈয়া। তো তেখেতক আপোনালোকে দেখা পাইছে চাগে ব্লগত। তো সেয়ে আৰু আমি এতিয়া গৈ আছোঁ। দাদাই আমাক লৈ আহিছে। কি খবৰ আপোনাৰ? ভাল ভাল ভাল। আৰু আপোনাৰ নাম কি? মোৰ নাম শ্ৰী বকুল বৰা। বকুল বৰা। তেখেতে আমাক গোটেই ইউনিভাৰ্চিটিখন ঘূৰাইছিলে, বহুত ভাল লাগিল দাদাক লগ পাই। এয়া হৈছে তেখেতৰ পোষ্টাৰটো, এইটো হৈছে তেখেতৰ ঘৰ। আমি বিচাৰি আছিলোঁ ইয়াতে অকণমান দেৰি। আপোনাৰ বেগখিনি আমি লৈ লওঁ ইয়াৰে পৰা। বাই বাই। চলো বাই বাই। খবৰ ভালনে? ভাল লাগিছে। আহক। এয়া আমাক দিলে খুব সুন্দৰকৈ চাহ, মিঠাই, চানা। এইফালে আমাৰ দাদা, যাৰ চেনেল ভূত জলকীয়া নামত আছে, আপোনালোকে প্ৰেংষ্টাৰ হয়, পপুলাৰ প্ৰেংষ্টাৰ। আৰু সেয়াই আৰু এতিয়া আমি চাহ খাওঁ। কেমেৰা ছেটিং মিলাব পাৰিলে নাই? পাৰিছোঁ দেই। নিকনৰ পৰা কেননলৈ আহিছোঁ ন, অকণমান টান হৈছে, কিন্তু হ'লেও চুইচবিলাক আছে, বুজি পাই যাওঁ। ঠিক আছে। ফ্ৰেম ৰেডি। একশ্যন। হেল্ল' চেক মোৰ লগত এতিয়া শতাব্দী আছে, আমি ইণ্টাৰভিউ কৰিব গৈ আছোঁ। চিম্পল আছে। অ'কে, আহি যাওঁ এতিয়া। পুৰা বেলেগ প্ৰফেশ্যনেল লাগি আছে। এই হাঁহিটো লাগে। অ'কে দেই, ৰেডি হা? একশ্যন। কৈছোঁ বোলে একো বা 10 মিনিট মান একো লাগিছিলে, আহি আছে। অ'কে ঠিক আছে। গম পাইছোঁ তোমাৰ দেখিছে ভিতৰত আৰু আছে। ভাগ দি পঠিয়াবা নেকি? দুখীয়াক দান কৰিব হ'লে তোমাক দি দিব চাগে। খুৰী, আপুনি কিবা এটা ক'ব নেকি? আপুনি বিচাৰে নেকি আমাৰ নিচিনা দুখীয়াক দান কৰা? মোক কিবা এটা দিয়ক আপোনালোকে। দিয়ক, নহ'লে মই ভৰি থৈ আহিম। নাই নাই, ভিডিঅ' কৰি আছোঁ, চিডিঅ' নাই কৰা। বিপুৰণে এই আমাৰ শতাব্দীৰ 1 লাখ টকা চকু কৰি আছে। বাৰে বাৰে অহাৰ পৰা কাইলৈ এইটো নোহোৱা হ'লে কিন্তু মানে সি ৰেচপনচিবল হ'ব লাগিব। বাকী আপোনালোকে কণ্টেক্ট কৰিব এনেকুৱা মানে বিহু প্ৰগ্ৰেমৰ কাৰণে, মেইন মানে জাজ কৰিবৰ কাৰণে যদি আপোনালোকে কণ্টেক্ট কৰে, আপোনালোকৰ মানে এওঁ ইনষ্টাগ্ৰাম ডিটেইলছটো দি থ'ব। পাৰ্চেণ্টেজ লাগিব নেকি? খালি মই কমিশ্যন খাম, ডাইৰেক্ট কথা মই কমিশ্যন খাম। মেনেজাৰ হৈ যোৱা। মই কিবা এটা খাম আৰু, হ'বনে? এইটো আপোনালোকৰ নহয়, এটা মানে আমি ওলাই আছোঁ। এইটো মেইন কথাটো সেইটো নহয়। বঢ়িয়া। অ'কে, স্মাইল ভালকৈ দাঁতকেইটা। মানে আমি আহিব পাৰিম নেকি? ইমান প্ৰাইজেছ বাপৰে। মানে কেনেকুৱা ধৰণৰ আপুনি নাচিব? মানে অকল বিহুৱে? বিহু, সত্ৰীয়া আৰু ক্ৰিয়েটিভ তিনিটা চাই। ক্ৰিয়েটিভটো কেনেকুৱা? এবাৰ দেখাব নে মোক নাচিব? এইটো ইউটিউবতে আছে, চাই ল'ব। লাইভ চালে বেছি ভাল লাগে ন? পাছত দেখাই দিম। এইটো কোন ক্লাছৰ ফটো? ক্লাছ 8। আৰু এতিয়া কি পঢ়ি আছা? MA। ডাঙৰ হৈ গ'ল। কোন চাও এখন অ' বা অলপ কৰি দিছোঁ। বেছি গধু নহয় বে। পুৰা ICC ৱৰ্ল্ড কাপৰ নিচিনা ন? ৱৰ্ল্ড কাপ দেখোন পুৰা। তো গাইছ
ৰ'বা নাই এইটো উলিয়াব ব্লেকটো উলিয়াব দেই তেতিয়া অসমত নহয় ইণ্ডিয়াত ক'লে বেয়া হ'ব ইণ্ডিয়াত পাই থৈছে মানে এইটো নাই তো গাইজ ইণ্ডিয়াত ফাৰ্ষ্ট টাইম ইউটিউবৰ জগতত ময়ে এনেকুৱা এজন প্ৰথমজন ইউটিউবাৰ যোনজনে এনেকুৱা এটা প্ৰাইজ মানি পাবলৈ সক্ষম হৈছে আৰু এতিয়া মই মঞ্চতে আছোঁ জাপি পিন্ধাইছে দেখিছে অ'কে থেংক ইউ আৰু প্ৰথমটো মই পুৰস্কাৰ পাইছোঁ ইউটিউবৰ ফালৰ পৰা এইটো বহুত সাংঘাতিক লেভেলৰ হয় এইটো আপোনালোকে কেতিয়াও চকু নিদিব কাৰণ মই জীৱনত আপোনালোকক কেতিয়াও দেখাব নোৱাৰোঁ কাৰণ এইটো বেলেগৰ হয় বুজি পালে আপোনালোকে কি যে হ'ব এইটো প্ৰাইজ এইটো দাঙিব পাৰে নে এইটো দাঙিব নোৱাৰিছিলোঁ কিন্তু যোৱা বছৰ মিছ ইউনিভাৰ্ছ মিছ ইউনিভাৰ্ছ দাঙিব পৰা নাই গাইছ ইমান গধুৰ কোনে বনাইছে তুমি নে মা মায়ে কোনে বনাইছে মই বনাইছোঁ কিন্তু আজিলৈ বহুত দিনৰ মূৰত মানে আজি লুচি বনাইছোঁ দেই কাৰণ তাইয়ে বনাই তাৰমানে লুচি চাহ ধন্যবাদ কিবা তুমি খুজি আছিলা ন এই বহুত খুচি আছো তেতিয়াৰ পৰা যদি তোমাক পইচা লাগে ইখন বিকি দিবা মই 1 লাখতে চকু এতিয়া তো এতিয়া আমি আহিলোঁ ক'ত আহিলোঁ নাজানো ভূপন দা কৈ দিয়াচোন আমাৰ গমচেং আমাৰ অসমীয়া সাজপাৰৰ বিপণী যিখনত মই অলৰেডি আহিছিলোঁ ভিডিঅ' বনাই গৈছিলোঁ পাট মুগাৰ কাপোৰ আপোনাৰ সুন্দৰ সুন্দৰ পাট মুগাৰ কাপোৰ পাব গমচেং দাদাৰ দোকানত মোৰ চিনাকি একেবাৰে উৎপল দা তেওঁৰ দোকানত এতিয়া আহিছোঁ একচুৱেলি মই গম নাপাওঁ সেইকাৰণে আমাৰ ভূপন দাই কৈ দিলে তো দেখাই আছোঁ মই আগত তো এয়াই হৈছে সেই দোকানৰ পষ্টাৰটো গমচেং যোনটো হৈছে চিল্ক ট্ৰেডিশ্যনেল মেখেলা চাদৰ গামোচা এছামিজ অৰ্নামেণ্টছ আৰু এয়া আমি এইফালে গৈ আছোঁ মেইন এণ্ট্ৰেঞ্চ সমূহ অসমবাসীলৈ ৰঙালী বিহুক শেহতীয়াকৈ হ'লেও শুভেচ্ছা জনাইছোঁ সকলো আহিব গমচেঙলৈ আপোনালোকক যিমান সহায় দিব লাগে আমি দিম নতুন নতুন কালেকশ্যন লৈ আমি সদায় আপোনালোকৰ কাষত থাকিম আহিব গমচেঙলৈ গমচেংটো একজেক্টলি কোনখিনিত আছে গমচেং আছে যোৰহাট নিউ বালিবাট নিয়েৰ আস্থা ডায়গনিছ যোৰহাট 1 অ'কে ঠিক আছে খুব ভাল লাগিল দাদাক লগ পাই আৰু ভিতৰত আপোনালোকে দেখিবলৈ পাইছে গোটেইখিনি কালেকশ্যন আছে এয়া মানে যোৰহাটৰ মেইন টাউন মেইন টাউন বুলি নহয় এইটো পইণ্টত আৰু সেইবিলাক বেছি আছে আৰু আগলৈও আছে আগলৈ আৰু 5 কিলোমিটাৰ এইফালে যিটো ৰাস্তা আকৌ ডিব্ৰুগড় ফালে গৈছে আচ্ছা সেইফালে 5 কিলোমিটাৰমান আছে অঁ বিপ্লৱ তো এয়া আমি এতিয়া চাহ খাই আছোঁ আমাৰ ত্ৰিবেণীপাৰ ঘৰত আৰু চিনি পাইছে সকলোৱে বেহৰবৰীয়া আউটপোষ্টত নয়না বুলি আছিল এতিয়া কিনমিন আছিল বাৰু তো এইফালে আছে ফুকন দা আমি চবেই খাই আছোঁ স্নেক্স তো এয়া আমাৰ লগত ত্ৰিবেণী বা নয়না বা বুলি মাতিম তো আহিলোঁ বাৰ ঘৰত ভাল লাগিল মোৰ এতিয়া যায়গে খাই বৈ আৰু সি নাখালে তাৰ এজ কিমান কোৱাচোন কিমান কোৱাচোন মই সুধিছোঁ এই সৰু ল'ৰাই কিমান এতিয়া কৈ দিয়াৰ কাৰণে কমাইছোঁ তাই খুব বেছি চাগে 20 ভিতৰতে হ'ব বহুতে কিন্তু ইয়াক 25 26 বুলি ভাবে দেখা ইমান নিচিনাই লাগে কিন্তু মই তুমি যে কৈ দিলা গম পাই গ'লো কৈ দিয়াৰ কাৰণে গম পাই গৈছে আৰু এতিয়া মানে 20 হ'ব 20 হোৱা নাই হয় বহুত সৰু আৰু দেখাত ডাঙৰ হৈ গৈছে আৰু সেইটোৱে আৰু পাই ভাল লাগিল আৰু কাইলৈ চাগে যাবগৈ কাইলৈ যামগে তোমাৰ এতিয়া ক'ত থাকা তুমি মালয়েছিয়া। মালয়েছিয়া কিমান দিন পিছত আহিলা আঢ়ৈ বছৰ পিছত অলমষ্ট 3 years আৰু আচ্ছা তো সেইটোৱে আৰু কাইলৈ যামগে আৰু এমাহ দিন থাকি মেলি বেয়াও লাগিছে মনটো মানে চবকে লগ পাব নোৱাৰিলোঁ ন বেয়া লাগিছে ইয়াৰ গামোচাখন বিহু টাইমতে আহিছে যেতিয়া বিহু শেষেই হোৱাই নাই আৰু হয়নে হ'বহে বহাগ মাহ আছেই সেইকাৰণে দিলোঁ আৰু বিহু বুলি দেই থেংক ইউ ধন্যবাদ ধন্যবাদ থেংক ইউ আমি আছোঁ এতিয়া চান্দাৰ ঘৰত আমাক মাতিলে আজি আৰু এইফালে চবতকৈ এটা বস্তু বিৰাট মোৰ ভাল লাগিলে এই বস্তুটো হাতত দাঙি দিওঁ এই বস্তুটো এই বস্তুটো বিৰাট ভাল লাগিলে সঁচা কথা কৈছোঁ এই বস্তুটো বিৰাট ভাল লাগিলে আমাৰো টেটু আছে কিন্তু এইবিলাক আমি বনোৱা নাই এই বস্তুটো ভাল লাগে চিৰিয়াছলি কৈছোঁ থেংক ইউ তো আমি আহিলোঁ ইয়াতে আজি আমি ডিনাৰটো ইয়াতে কৰিম কষ্ট দিলোঁ চান্দাক আৰু ভিডিঅ' ৰেকৰ্ড হৈ আছে কষ্ট লগত কথা নাই মানুহ আৰু এইফালে আমাৰ হিৰো প্ৰেংক ষ্টাৰ আমি ঘৰত সদায় এনেকৈ থাকোঁ আজি মই ঘৰত থকা ৰূপটোত আজি ওলাইছোঁ কেছ নাই আৰু ই ল'ৰাই বহুত কষ্ট কৰি আছে বসন্তও মজাকৈ আগবাঢ়ি গৈছে ইও আগবাঢ়ি গৈছে মুঠতে সদায় চেক্সিকৈ আগবাঢ়ি যাব লাগিব কি কয় একদম বঢ়িয়া
এতিয়া তুমি এইটো অফ কৰা তো গাইছ ইয়াৰ নেক্সট ভিডিঅ'টো দেখি আছে আপোনালোকে এইটো হৈছে মই বনাই আছোঁ ৰাইচ এইটো বাসমতি दावत का राइस बना है थोड़ा ये तो लगा है আৰু ইয়াতে কি আছে चिकन ও বঢ়িয়া নাই তো বঢ়িয়া নহ'লে আমাৰ হিৰো একদম বডি চডি লৈ বঢ়িয়া হোৱা নাই এতিয়া এইটো বঢ়িয়া হ'ব আৰু বঢ়িয়া ই বহুত ভাল খানা বনায় আৰু ইয়াৰ চেনেলটো যদি আপোনালোকে এবাৰ চেক কৰে ন গম পাব মানে ল'ৰা হয় ন বিলিভ কৰক আগৰ চেনেল মানে ল'ৰা হৈ লাইফত সঁচা এটা কৈছোঁ মানে এক্সট্ৰিম লেভেলৰ খানা বনাব পাৰে চালিয়া কালাৰটোতে গম পাই আছো কিমান বঢ়িয়া আছে একোডাল এনে কালাৰটোতে ভাল লাগি আছে ন কালাৰ ইয়াত মছলা মই একো ইউজ কৰা নাই এতিয়া খুব গৰম লগা বাবে মই মোৰ চাৰ্টটো খুলি ল'লোঁ বাপৰে বাপ আৰু বহুত বডি আছে মোৰ মই জানো বহুত বডি আছে মোৰ জানো মই একো নাই হৈ যাব হৈ যাব নি হৈ যাব আমাক গ'লে কেনেকৈ সুন্দৰকৈ চান্দাই তুমিতো ভাল কাৰণে বনাইছে খানা মই ল'লোঁ কেনেকুৱা তাকতো মই হিৰো বুলিয়ে মাতিম আৰু যিহেতু হিৰোই আৰু এইফালে ভূপন দা চান্দা আমি খাম মই কৈছিলোঁ যে এটা ডিঅ' লাগে বুলি তো চাওঁ আপোনালোকে কেইটা আছে কেইটা ওলাইছে এটা দুটা তিনিটা চাৰি পাঁচ ছয় সাত আঠটা ডিঅ' ওলাই আধা ভূপনদাৰ গাতে মাৰিলে ভিজি গ'ল চাগে চাৰ্ট চাই নহয় মই ডিঅ' তেনেকৈ মাৰোঁ মানে মই যেতিয়া মাৰোঁ ডিঅ'টো এতিয়া মই এতিয়াও মাৰিম মানে ককটেইল আৰু নেকি নাই মই এতিয়াতো নামাৰোঁ এতিয়াতো মই শুই যাম আচ্ছা তো মেইন কেছটো মই কৰিছোঁ না তোমাকে মাৰি দিওঁ মাৰা তোমাকে মাৰি দিওঁ ভূগোলক এইটো দি দিয়া মানে মই ডিঅ' মাৰিলে কি হয় গোন্ধটো বেয়া নাই নহয় কাপোৰত মাৰিব লাগে প্ৰথম কথা আৰু মানে এইটো কাৰণে মাৰিব লাগে কাপোৰত এইবিলাকত মাৰিলে কি হয় খজুতি হয় সেইটো কাৰণে এইটো অকণ মাৰি দিলোঁ অলপ তললৈ মাৰিবা এইটো মাৰি দিলোঁ তাৰপিছত এইটো মাৰি দিলোঁ তাৰপিছত এইটো অকণ মাৰিবলৈ দুখ পাওঁ কষ্ট পাওঁ এইটো মাৰি দিছোঁ তথাপিও তাৰপিছত আৰু ওলাব আৰু ঢেৰ ইছ ৰাম পুৰা বেয়া গোন্ধ এইবিলাকো ওলাইছে নাই ওলোৱা কমকৈ ওলাইছে ফাষ্ট কৰি দিছে শব্দ তাৰপিছত এইটো থাকিলে আৰু এইটো থাকিলে এইটো হৈ গ'ল আৰু নামাৰ চেটটো থাকি গ'ল এইটো মাৰিছিলা নাই তো আপোনালোকে দেখিলে এটা ডিঅ' বিচাৰিছিলোঁ কেইটা ডিঅ' মাৰিলে মোৰ গাত লগতে ভূপন দাই সঁচা কথা যদি ক'ব যাওঁ গাইছ মানে আপোনালোকৰ ওচৰত যদি মানে মিনিমাম 3টা যদি ডিঅ' থাকে 3টা একেলগে পাৰফিউম মানে স্প্ৰে কৰিব এনেকৈ মানে আল্টিমেট এটা নেক্সট লেভেল গোন্ধ হ'লে সেই গোন্ধটো আপোনালোকে এবাৰ ফিল কৰিব সঁচা কথা কৈছোঁ একদম প্ৰমিছ ফিল কৰিব নাই চিৰিয়াছলি কৈছোঁ ভূপন দাকোতো লগাইছে কেনেকুৱা লাগিছে বঢ়িয়া মই ইয়াৰ হোৱাৰ পিছতো দিব নালাগে মামাই মই পেন এটা দেখুৱাম দেই মোৰ দেউতাক দিছিলে এজন মানুহে এইটো কিহৰ পেন এইটো ক্ৰছ এষ্টাব্লিছ 1846 USA বা এই পেনটোৰ দাম তুমি কিমান হ'ব কিমান তুমি কোৱাচোন দামটো 2000 কিমান এইটো মোটামুটি 7,000 মান হ'ব 7,000 টকা চাওঁ পেনটো কি আছে আপোনালোকে দেখিছে 7,000 টকাৰ কলম বোলে এইটো মোৰ বাৰু বিশ্বাস হোৱা নাই এতিয়া নাজানো আৰু চাৰ্চ কৰি চাব গুগলত আচ্ছা গুগলত তো আজিৰ ভিডিঅ'টো ইমানে আছিল তো আমি এতিয়া ইয়াৰ পৰা যাব ওলাইছোঁ এতিয়া 11:50 হ'ল টাইম তো আমাৰ বাছ আহি আছে তো মই আৰু ভূপন দা এতিয়া যাব ওলাইছোঁ তো আজি আমাৰ হিৰোৰ লগত লগ পাই বহুত ভাল লাগিল ময়ো যাম মোকো লৈ যোৱা নাই তুমি গ'লেতো যামেই আৰু কি ক'ম আৰু যোৱা না প্লিজ গ'লেতো এতিয়া বহুত ভাল পাম মই একদম নাই এইবোৰ বেয়া কথা আৰু এইফালে আমাৰ ভূপন দা আমি দুজন এতিয়া যাম একেলগে তো ভিডিঅ'টো এইখিনি আছিল ভূপন দা লাষ্ট কিবা এটা কৈ দিয়া Love you all. डायरेक्ट दिल से Direct dil se. Love you. And subscribe this channel. ओके चलो बाय बाय